অসমৰ শব্দকোষ এটা দুটা নহয় তিনিটা ভাষাত ওলোটা আখৰেৰে 12,000 শব্দৰ সমাহাৰেৰে এখন শব্দকোষ এই শব্দকোষখন লিখি সম্পূৰ্ণ কৰিলে এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে ইচ্ছা আৰু অধ্যৱসায়ৰ ফলত যে সকলো সম্ভৱ সেয়াই যেন প্ৰমাণ কৰিলে গহপুৰ বাকৰি দলনীৰ নিবাসী তথা কনকলতা হাইস্কুলৰ কৰ্মচাৰী নাৰায়ণ ছেত্ৰীয়ে অসমীয়া নেপালী আৰু সংস্কৃত এই তিনিটা ভাষাতেই শব্দ আৰু অৰ্থৰ সমাহাৰেৰে সম্পূৰ্ণ কৰি উলিয়ালে শব্দকোষ সম্পূৰ্ণ ওলোটাকৈ আখৰসমূহ লিখি শব্দকোষখন সম্পূৰ্ণ কৰিছে যদিও ওলোটাকৈ লিখা হৈছে তথাপিও শব্দসমূহ চিধাকৈও দেখাৰ ব্যৱস্থাও ৰখা হৈছে শিক্ষাৰ্থীসকলৰ ভাষাৰ ক্ষেত্ৰত থকা সমস্যা এই শব্দকোষখনে দূৰ কৰিব বুলি ভাবিয়ে নাৰায়ণ ছেত্ৰীয়ে এই শব্দকোষখন লিখি শেষ কৰিলে বৰ্তমান সম্পূৰ্ণ নীতি নিয়ম অনুসৰি শব্দকোষখন প্ৰকাশৰ ব্যৱস্থা কৰিব কৰ্মচাৰীগৰাকীয়ে মই স্কুলত কেতিয়াবা অনুভৱ কৰোঁ যে শব্দ যেনে সংস্কৃত শব্দ অসমীয়া শব্দ নেপালী শব্দ আমাৰ নেপালী ষ্টুডেণ্টৰ কাৰণেও কিছু অসুবিধা পৰে ছবি আঁকিব গ'লে এটা ময়দা আঁকা বুলি ক'লে কি ময়দা কি সেই বস্তুটো নাজানি আমাৰ নেপালী সম্প্ৰদায়ৰ মানুহে কেতিয়াবা কি কৰে ময়দা বুলি ক'লে সেই যে মই যিটো হেৰিত লগাই নাঙলত লগা মই আৰু দা এখন দা সেই তেনেকুৱা এটা পৰিলক্ষিত হৈছে গতিকে মই ভাবিলোঁ কিয়নো মই এটা অসমীয়া আৰু নেপালী অভিধানখন বনোৱাৰ কথাটো মই চিন্তা কৰিলোঁ তেওঁৰ এই অভূতপূৰ্ব কৰ্মৰাজিক সকলোৱে একেমুখে প্ৰশংসা কৰিছে গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট